हेलो बच्चों, कैसे हो? आई होप एवरीवन इज फाइन फिट जबरदस्त जिंदाबाद। सारे बच्चे ठीक से पढ़ रहे हैं, बहुत ही उत्तम तरीके से पढ़ रहे हैं। डर भी लग रहा होगा कल के लिए, एग्जाम के लिए। काली कारण बहुत भय लगे बहुत स्टूडेंट एक भय खाब नालागे, बहुते किबा किबि কৈ থাকিব। আমি পৰীক্ষা দিবলৈ যাম, তাতে এটা 70 মাৰ্কৰ পেপাৰ আহিব। সেই 70 মাৰ্কৰ পেপাৰত আমি যিমান পাৰোঁ আমাৰ ক্ষমতাৰ হিচাপত আমি ম্যাক্সিমাম মাৰ্কস ল'ব যাম আৰু আমি ভয় নাখাওঁ। উই শুড নট ফিয়াৰ, নেভাৰ ফিয়াৰ when none is here। এণ্ড আজি বহুত ল'ৰা ছোৱালীয়ে মোক এইটো কথা কৈছিলে, ছাৰ কিবা এটা কৰি দিয়ক ছাৰ, পেপাৰখন কেনেকুৱা হ'ব। মইতো কৈ দিব নোৱাৰিম পেপাৰখন কেনেকুৱা হ'ব, বাট এটলিষ্ট মই ক'ব পাৰিম যে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে বা কি তুমি এতিয়া চাবা। এতিয়া এইখিনি যিটো বস্তু মই কৈ গৈ আছোঁ, তোমালোকে মেণ্টেলি অলপ ৰিভাইজ কৰিবা। আৰু আজি ৰাতি যাৰ ভাবি আছা যে ৰিভিজন হোৱা নাই, শুনিয়ে গোটেইখিনি ৰিয়েকশ্যনছখিনি বা যি বস্তু মই ক'ম ইম্পৰ্টেণ্ট ফৰ্মুলাছবিলাক, এইখিনি তোমালোকে ভিডিঅ'টো জাষ্ট লিসেন টু দিছ, ইভেন ইফ ইউ আৰ নট ৱাচিং ইট। তুমি চাই পেলাও এইটো মানে ক'ব পাৰিবা, বা তুমি ভিডিঅ'টো তুমি মানে শুনি পেলাও হেডফোনত লগাই পেলাও বহুতে শোৱাৰ আগত এপাক you can listen to this particular thing, okay? And do not forget to like, share and subscribe, and thank you for keeping us always motivated, and I hope everyone listens to the point. So let's start. Just a second point, ek bahut pali hai no important hoy mane dikla the students are first point that we chapter from physical chemistry solutions of first important saba types of solutions jar hini hua nai bhalke sai loba, thik ase? Types of solutions, solid in gas, enuka dhonor examples ahibo pare aru tar gote hini to be details eta example pori jaba. Next ase concentration terms of molarity, moles by volume of the solution, molality number of moles of the solid, plus formula blak ase W by W, W by V, V by V, X mole fraction, number of moles by total moles, এই গোটেই কেইটা concentration terms of questions পেলাক যদি চাইছা ভাল কথা, এবাৰ ফৰ্মুলাটো ৰিভাইজ কৰি যাবা। এক মাৰ্কৰ কোৱেশ্চন এনেকুৱা আহিব পাৰে। নেক্সট আহিব পাৰে তোমাৰ ভেৰি ইম্পৰ্টেণ্ট ফ্ৰম দ্যাট পাৰ্ট ইজ solubility of solid in liquid, আৰু সেইটোৰ কাৰণে কি ফেক্টৰ্ছ আছে, টেম্পাৰেচাৰ এণ্ড প্ৰেছাৰ দুটাৰে ইম্পৰ্টেঞ্চ আছে। নেক্সট বস্তু ইম্পৰ্টেঞ্চ চাবা তোমালোকে হ'ল solubility of gases in liquids, সেইটো হেনৰিজ ল, তাৰ ডেফিনেশ্যন ষ্টেটমেণ্ট ভেৰি পাক্কাভাৱে ইম্পৰ্টেণ্ট হয়, ঠিক আছে? তাৰ নেক্সট ইম্পৰ্টেণ্ট ফেজটোত আহি যায় আমাৰ কলিগেটিভ প্ৰপাৰ্টিজ, কিন্তু মাজত আহি যায় ভেপাৰ প্ৰেছাৰ। তাৰ ডেফিনেশ্যন চাবা, কিন্তু দেই বহুতে আণ্ডাৰ এষ্টিমেট কৰে ভেপাৰ প্ৰেছাৰক, বাট আহিব পাৰে। তো ভেপাৰ প্ৰেছাৰৰ ডেফিনেশ্যনটো চাবা, ৰাউলছ ল অফ ভলেটাইল লিকুইড এণ্ড ভলেটাইল সলভেণ্ট এণ্ড ভলেটাইল মানে সলিউটৰ ওপৰত কুৱেশ্যনছ আহিব লাগে। তাৰ ওপৰত গ্ৰাফ আছে, P equals to P not A x A plus P not P x B, এইটো ফৰ্মুলাৰ ওপৰত এটা নিউমেৰিকেল অহাৰ চান্স আছে। আৰু নিউমেৰিকেল এটা এক্সাম্পলৰ টেক্সট বুকত আছে, য'ত এটা লিখা আছে যিটো বেছি ভলেটাইল তাৰ মোল ফ্ৰেকশ্যনত মানে ভেপাৰ ফেজত বেছি থাকে, YA YB ফৰ্মুলা PA by P total and PB by P total টো ভালকৈ চাই যাবা এবাৰ। প্লাছ তাৰে ওপৰত এটা কুৱেশ্যনছ এক্সট্ৰাকৈ আহিব পাৰে, পজিটিভ এণ্ড নিগেটিভ ডিভিয়েশ্যনছ। একোটাকৈ এক্সাম্পল চাই যোৱাটো একদম ইম্পৰ্টেণ্ট হয়, পজিটিভ ডিভিয়েশ্যনছ এণ্ড নিগেটিভ ডিভিয়েশ্যনছ। নেক্সট ইম্পৰ্টেণ্ট বস্তুটো হ'ল তোমাৰ বেসিক পইণ্ট অফ কম। নেক্সট ইম্পৰ্টেণ্ট বস্তুটো তোমাৰ হৈ গ'ল মানে উইথ ৰেসপেক্ট টু কলিগেটিভ প্ৰপাৰ্টিজ। তাৰ কাৰণে তোমাৰ মেইন ফৰ্মুলাটো আহিব RLVP, মানে ৰিলেটিভ লোৱাৰিং অফ ভেপাৰ প্ৰেছাৰ, P0 minus PS by P0 equals to mole fraction of the solute, এণ্ড তাৰ ওপৰত নিউমেৰিকেল চান্স হ'ব পাৰে, স্পেচিফিকেলি মলিকুলাৰ মাছ ওলাব সুধিব পাৰে, এনেকুৱা ধৰণৰ প্ৰশ্ন হয়। নেক্সট ভেৰি ইম্পৰ্টেণ্ট ইজ অছমটিক প্ৰেছাৰ, তাতে ৰিভাৰ্ছ অছম'চিছ, আইচোটনিক, হাইপোটনিক, হাইপাৰটনিক, এইবিলাকৰ ডেফিনেশ্যনছবিলাক এপাক চাই যাবা। নেক্সট এক্সাম্পলছ অফ ৰিভাৰ্ছ অছম'চিছ এণ্ড এক্সাম্পলছ ডিচেলিনেশ্যন অফ চি ৱাটাৰ, তোমালোকে জানা, যোনে পঢ়িছা যোনে নাই পঢ়া কৈ গৈ আছোঁ, ঠিক আছে? আৰু শুনি যাবা এইটো এটলিষ্ট, যদি ইফ ইউ নট চি অলছ' এতিয়াও যদি সময় নাই পোৱা তুমি শুনি যোৱা, ভেৰি ইম্পৰ্টেণ্ট। মই একদম চিৰিয়াছলি কথাটো কৈ আছোঁ, ঠিক আছে? তো ডিচেলিনেশ্যন অফ চি ৱাটাৰ এইখিনি বস্তু চাই যাবা। আৰ্টিফিচিয়েল গাৰ্ডেনছ SPM ছেমি পাৰ্মিবল মেমব্ৰেনৰ ডেফিনেশ্যন এইখিনি ইম্পৰ্টেণ্ট হয়। পাই ইকুৱেল টু CH3 ফৰ্মুলা দি ইউজ কৰি পেলাই এটা কুৱেশ্যন আহিব পাৰে। নেক্সট ইজ এলিভেশ্যন ইন বইলিং পইণ্ট, ডেল্টা টি ইকুৱেলছ টু KB ইনটু M, তাৰ মোলালিটি ওলাব KB এবিউলস্কোপিক কনষ্টেণ্ট বা ডিফাইন এবিউলস্কোপি বুলি আহিব পাৰে। এলিভেশ্যন কনষ্টেণ্টৰ ভেলু দিয়াৰ পাছত ডেল্টা TP সুধিব পৰা চান্স আছে। সিমিলাৰলি তাত এটা গ্ৰাফিকেল পাৰ্ট আছে, গ্ৰাফিকেল পাৰ্টটো গ্ৰাফখন আঁকিবা। প্লিজ ডু নট ফৰগেট টু ষ্টাডি দ্য ফৰ্মুলা অফ KB RT V নট স্কোৱাৰ ইনটু M, sorry, into molar mass of the solvent by 1000 into latent heat of evaporation যেটো আছে, বা enthalpy of evaporation থাকিলে latent heat না থাকিব, whatever you use, কোনটো এটা ফৰ্মুলা পঢ়িব। সেম বস্তু তুমি ডিপ্ৰেশ্যন এণ্ড ফ্ৰিজিং পইণ্টত পঢ়িবা। ডিপ্ৰেশ্যন এণ্ড ফ্ৰিজিং পইণ্টৰ ডেফিনেশ্যন আহিব পাৰে, তাৰ ৰিলেটেড এটা নিউমেৰিকেল আহিব পাৰে যে ফ্ৰিজিং পইণ্টটো কিন্তু কমি যায়, আৰু সেইটো কিয় কমি যায়, এণ্ট্ৰপিটো কমি যোৱাৰ কাৰণে। মই অলৰেডি ডিছকাছ কৰিছোঁ। যদি কাৰোবাৰ হোৱা নাই ওৱান শ্বটছখিনি এতিয়াও সময় আছে, এক ৰাতি গোটেইখিনি শেষ কৰিব পাৰি। যোনে একেবাৰে চোৱা নাই এতিয়াও যদি ওৱান শ্বটছখিনি চোৱা, কিবা কৰি পাছ কৰা এটা আশা আছে। আৰু যদি কোনোবাই ভালকৈ পঢ়িছা ডেফিনেটলি মাৰ্কছখিনি আহিবই, একদম ভয় খাব নালাগে, ঠিক আছে? তো তাৰপিছত আহিব আমাৰ ভেণ্ট অফ ফেক্টৰ। ভেণ্ট অফ ফেক্টৰৰ ডেফিনেশ্যন আহি গৈছে নম্বৰ অফ পাৰ্টিকলছ আফটাৰ এছ'চিয়েশ্যন এণ্ড ডিছ'চিয়েশ্যন ডিভাইডেড বাই নম্বৰ অফ পাৰ্টিকলছ বিফ'ৰ এছ'চিয়েশ্যন এণ্ড ডিছ'চিয়েশ্যন, সেইখিনি ইম্পৰ্টেণ্ট থাকিব।
এটা কথা পাহৰি নাযাবা এই গোটেইকেইটা সেকশনৰ ভিতৰত এক্সাম্পলস এণ্ড মানে বেসিক মানে কোৱেশ্চনছবিলাক বহুত ইম্পৰ্টেণ্ট হয় ফৰ্মুলা বেসড ঠিক আছে নেক্সট কামিং টু ইলেক্ট্ৰোকেমিষ্ট্ৰি ইলেক্ট্ৰোকেমিষ্ট্ৰিত তুমি ফাৰ্ষ্ট বস্তুটো কিবা চোৱা নোচোৱা নাৰ্ছ ইকুৱেশ্যন চাবা তাৰ কাৰণে আমি কি চাব লাগিব গ্যালভানিক সেলছ তাৰ ডেফিনেশ্যনছ ইলেক্ট্ৰোকেমিকেল সেলছ কিয় ইহঁতক ভল্টেক সেলছ বুলি কয় কিয় গ্যালভানিক কয় সেইটো চাই যাবা next Daniell cell and Solbridge functions don't forget Solbridge man this is the most important thing functions of the Solbridge important hobo inot cell kitia 0 hoy kitia ni kitia no hoy eta Solbridge eta standard hydrogen electrode point thake inot hydrogen H+ is equals to 0 volt etu conformational point bilak use kori pele tumi formula bilak derive koribo lagibo belag electrodes hetu tumi sai jaba next hydrogen gas electrode 2 mark theoretical question ta dibo pare dar pisot ahibo inot cell inot cathode minus inot anode reduction potential jodi dia ase hetu sai jaba delta G naught equals to minus NF naught gives free energy eta question ahibo pare ekane মই কৈছো ভালকে শুনি থাকা জনে হোৱা নাই গম পাই থাকিবা পজ কৰি চাই থাকা ঠিক আছে ইকুইলিব্ৰিয়াম কনস্ট্যান্ট জানাই ডেল্টা জি নট ইকুয়ালস টু মানে গম পাইছে তোমালোকৰ মই যোনটো কথা কৈছো যে ইকুইলিব্ৰিয়াম কনস্ট্যান্ট 10 টু দি পাৱাৰ গোটেইখিনি এন্টি লগ দি ওলাব লগা আহিব পাৰে and based on that particular values is very important to calculate electrochemistry now the equation of equal to E naught minus 0.06 by 9 by n 0.06 by n log of products by reactants সেইখিনি চাই যাবা next important বস্তু হল তাৰ ভিতৰত corrosion saboloi then primary cells secondary cells ekhini very important specifically corrosion of prevent kenai koribo pari primary cells and secondary cells or tomar reactions while charging and discharging mercury cells or disadvantage to sai jaba very important output voltage wa important hoy gute getare next bhalke jodi so alop tata part ase fuel cell to details pori jaba বহুত দিন দি হুদা নাই বাট ডাজ নট মিন হুদিব নৰে তাৰে এডভান্টেজেস এণ্ড ডিসএডভান্টেজ তাৰটো ডিসএডভান্টেজ নাই এডভান্টেজেস খিনি হুদিব পাৰে নেক্সট তোমাৰ সময় আহি গল মেইন কণ্ডাক্টেন্সৰ ওপৰত কোৱেশ্চনছ আহাটো একদম মানে সাংঘাতিকভাৱে কাপা ইকুৱেল টু GL বাই A বা ল্যাম্ডা মোলাৰ কণ্ডাক্টিভিটি মানে ইকুইভ্যালেন্ট কণ্ডাক্টিভিটিৰ ডেফিনেশ্যন সেই গোটেইখিনি আহিব কোলৰক্স ল ষ্টেটমেন্ট আহিব পাৰে এণ্ড মই তোমাৰ দুটা নিউমেৰিকেল কৰাই দিছিলোঁ ইলেক্ট্ৰোকেমিষ্ট্ৰি ওৱানছত যদি কোনোবা চোৱা নাই এতিয়াও চাই লোৱা সেইকাৰণে মই ইমানো ৰিলেট দিয়া নাই যে কালি ৰাতিপুৱা হওক তোমালোকে এতিয়া চোৱা আফটাৰ কমপ্লিট ৰিভিজন নেক্সট ইম্পৰ্টেণ্ট বস্তু আহে তোমাৰ ফেৰাডেজ ল ফাৰ্ষ্ট ল এণ্ড ছেকেণ্ড ল ডেফিনেশ্যনছ উইথ পিয়ৰ এক্সাম্পলছ এটা চাই যাবা বেছি নালাগে 1/m2 = 1/m2 সেইটো ইফেক্ট ফেৰাডেজ ছেকেণ্ড ল হয় ফেৰাডেজ ফাৰ্ষ্ট লটো কাৰণে তুমি m = z³ ইউজ কৰি পেলাই আহিব জেডৰ ডেফিনেশ্যন আহিব পাৰে ইলেক্ট্ৰোকেমিকেল ইকুইভেলেণ্টৰ ডেফিনেশ্যনটো হ'ব এইখিনি মোৰ মতে ইম্পৰ্টেণ্ট টপিকছ হয় ইলেক্ট্ৰোকেমিষ্ট্ৰি নেক্সট আহে কেমিকেল কাইনেটিক্স ফিজিকেল কেমিষ্ট্ৰি মোষ্ট ইম্পৰ্টেণ্ট বাট ক্ৰিটিকেল চেপ্টাৰ কাৰণ ইয়াৰ পৰা আহা খাটাং কথা আছে 8 মাৰ্ক এটলিষ্ট 8 to 9 মাৰ্ক যদি 3 to 4 মাৰ্ক এটা নিউমেৰিকেল আহিব ফাৰ্ষ্ট আহিব তোমাৰ হোৱাট ইজ দ্য ডেফিনেশ্যন অফ ৰেট তাৰপিছত তোমাৰ ইনষ্টেণ্টেনিয়াছ ৰেট এভাৰেজ ৰেট এক্সপ্ৰেশ্যন এটা দিব কোফিচিয়েণ্ট দি ডিভাইড কৰিব লাগিব সেইটো এক্সপ্ৰেশ্যন পাহৰি নাযাবা নেক্সট আহিব মলিকুলাৰিটি ইন অৰ্ডাৰ ডিফাৰেঞ্চ এণ্ড হোৱাট ইজ দ্য মলিকুলাৰিটি হোৱাট ইজ অৰ্ডাৰ ৰেট কনষ্টেণ্টৰ ইউনিটছবিলাক কেনেকৈ বদলে অৰ্ডাৰৰ হিচাপত কি ফেক্টৰ্ছৰ ওপৰত বদলিব নেক্সট আমি এইটোও জানো যে অৰ্ডাৰ বদলালে যে কনচেন্ট্ৰেশ্যন বদলালে যে অৰ্ডাৰত কিমান টাইমছ ৰেট বহিব এটা এক্সাম্পল আছে নিউমেৰিকেল আছে টেক্সট বুকতো আছে আৰু তুমি যিকোনো জেগাত চাৰ্চ কৰিব পাৰা আৰামছে পাবা মোৰ ওৱান শ্বট কিতাপবিলাকতো আছে নেক্সট very important point যোনটো মই I would like to really discover is that half life derivations of zero and the first order reactions তাৰে 0.693 by k first order কাৰণে 0th order কাৰণে তোমাৰ 8/2k it is directly proportional to মানে এনে কৰিব prove that the half life is directly proportional to the initial concentration or to prove that it is directly proportional independent of the initial concentration সেটা খুদিব পাৰে prove that 99.9% is 10 times of t half for a first order reaction এইটো আহা বহুত চান্স আছে কারণ প্রিভিয়াস ইয়ার্সতো মই দেখা পাই আছো পসিবিলিটিজ বিলাক কৈছো ক'ব নোৱাৰো কি পেপাৰখন এইটোৱে আহিব বাট এটা চান্স দেখি আছো সেইখিনি হে ডিসকাস কৰি আছো ঠিক আছে ষ্টুডেন্টস আৰু নেক্সট পইণ্ট ভেৰি ইম্পৰ্টেণ্ট ইজ ইয়াৰ activation energy definition বহুত ইম্পৰ্টেণ্ট threshold energy reaction progress graph reaction progress মানে catalyst দিলে কি হ'ব activation energy কমাই দিয়ে alternative pathway দেখাই দিয়ে and then rate temperature coefficient of formula দি rate of t plus 10 by rate of t এটা বহুত ইম্পৰ্টেণ্ট হয় এটা gaseous অৰ্ডাৰৰ কোৱেশ্চন আহিব পাৰে ফাৰ্ষ্ট অৰ্ডাৰত p naught minus if you see মানে p naught by pt আহি যায় example এটা আছে thermal decomposition of N2O5 atoms next very important but critical question point ot ahiba tomar Arrhenius equation that is nothing but log of k equals to log of a minus ea by rt etu uporot eta graphical question o kudibo pare plus nohotuba log k2 by k1 equals to ea by 2.303 r 1 by t 1 minus 1 by t2 a2 based on photo eta question kudibo pare ehini complete tomar physical chemistry hoy gol pura clear ek minute break lo ami pani khai disu ইমান ফাষ্টত নকওঁ ভালতে ফাষ্টত কওঁ ফাষ্টত ক'লে কথা নাই I want to save time for my students always I want to save time for my students okay next আহে inorganic the one and only thing that I think underlying factor যে কোনে পাস কৰিব কোনে ভাল মার্কস পাব that is the
part is inorganic chemistry. So আমাৰ কাৰণে তাহিলে first of all DNF block. DNF block যদি সময় কোনবা যদি পঢ়াও নাই ন প্লিজ ওয়ান শট টু সাইজ বহুত ডিটেইলছত বহুত ইম্পৰ্টেন্ট কোৱেশ্চনছ কৰিছো তাতে তোমাৰ ইলেক্ট্ৰনিক কনফিগাৰেশনছ মেল্টিং পইণ্ট বইলিং পইণ্টছৰ অৰ্ডাৰ্ছ খিনি ভালকৈ চাই যাবা জিংক কেডমিয়াম মাৰ্কিউৰি কিয় ট্ৰানজিশন এলিমেণ্টছ নকয় কিয় হেতৰ কনফিগাৰেশন হেতু দিব পাৰা বহুত চান্স আছে সেইখিনি সুধিবা ভালকৈ আৰু এটলিষ্ট 3D সিৰিজৰ গোটেইকেইটা এলিমেণ্টৰ কনফিগাৰেশন কৰাটো একদম মানে অনিবাৰ্য হয় কিয় ৰিজন ইজ ভেৰি সিম্পল যে তুমি যদি 3D কনফিগাৰেশন নাজানা তে তুমি নাম্বাৰ অফ আনপেয়াৰ্ড ইলেক্ট্ৰনছ ক্যালকুলেট কৰিব নোৱাৰিবা ম্যাগনেটিক মোমেন্ট ফসি যাবা তোমাৰ প্ৰপাৰ্টিজ এলয়জ কিয় কয় মানে ক্যাটালাইটিক অ্যাকশন কিয় দেখায় হে এক এক লাইনৰ কন্ডিশনছ পেলাক আছে অলৰেডি ডিসকাসড ভালকৈ চাই যাবা preparation of KMnO4 K2Cr2O7 is a very important thing structure of KMnO4 মানে permanganate and manganate ions is very important along with dichromate and chromate dichromate or chromate acidic medium ne basic medium or reactions is very important sabai hin bhalke ahibo thik ase coming to the reactions of KMnO4 oxidizing reactions of KMnO4 is important why HCl is not used in KMnO4 titrations hetu question eta hudibo para chance eta thake next coming up to the basic parts of your F block part or hekhini actinoids and lanthanoids of configuration or increasing decreasing order trends block saba মাজৰ মাটা কথা কবলে পাহৰিছো D block or inert copper 2 plus to copper is positive but copper plus কিয় stable নহয় disproportionation কিয় হয় হেতু reasoning খিনি ভালকৈ চাই লবা okay pakka hini next after that if you have time still ionization energy about trend to side up down keneke kori ase it's important and radius of trend to ene komi last of last spike mane z effective will be smaller than sigma he kane spike to mari jay at least ekhini likhi ahilo marks to pabai acha next coming to the next section is when you speak with respect to mane lanthanoids and actinoids ekhini moi janai koru lanthanoids or kuntu pra start hoy kuntu logot hoy ki group number hetu hudibo so what's a metal kuntu hard silvery metals or tarnishing in color ebak sob common questions lanthanoids or hudatu dorkar lanthanoids eta chakravyu type or circle type or bostu pasta bostu ase carbon logot reaction koile oxygen logot water logot sulfur logot nitrogen logot ei gote keta reactions kini ebar bhalke saba ঠিক আছে it's very important to go for that particular reactions and plus lanthanoid eta alloy ase mesh metal hetu swatu বহুত বেছি important হয় পাক্কা ভাবে important ঠিক আছে going down to actinoids configurations about configurations হোৱাৰ পাছত গোটেইখিনি বস্তুত আমি ডিটেইলছ এটা পইণ্ট চাব লাগিব on a genuine point if you want to really understand actinoids or configuration that oxidation state or stability saba lanthanoids actinoids heblakot stability to hutato বহুত বেছি important হয় okay now next coming to the one more zone very important zone jodu ma kotha kobo bisari asu and that is nothing but actinoids and lanthanoids or tumar applications kini DNF block or applications sigla nata catalyst copper UK coins eblak sob bostu student neglect kore tumi nokoriba and one more thing do not forget the most important part lanthanoid and actinoid contraction to keneke hoy kiyo hoy why lanthanoid dot koi actinoid contraction to badhi goi thake shell by shell hisabot thik ase hetu eta important thing thakile thik ase next ahile tomar coordination compound pakka kotha nomenclature hatu ekdom sure shot next isomerism types of isomerism examples of isomerism jodi homoy ase geometrical and optical size aba bohote neglect kore but ionization and coordinate and linkage isomerism is also important third point is very important is Warner's postulates kena likha bhalke e okol postulates ai gole hol what is primary and secondary valency hetu jana dokar next ahi gol tomar tate VBT valence bond theory importance to kote gele valence bond theory tumi hybridization khulibo tar kane inner orbital outer orbital complex only valid in octahedral tetrahedral ot khoda chance bahut kam except NiCO4 copper ammonia 4 2 plus chromium ammonia 6 3 plus then cobalt F6 3 minus and zinc cyanide ba nickel cyanide logot eta question hudibo pare tatke besi ko tough no hude thik ase manu bhoy na khaba easy hudibo okay next after this coordination compounds or ekhini hek kora pasot organometallic compounds or definitions and everything must be dealt up in a detailed way spectrochemical series of what is strong field what is weak field delta not greater than p ki hoy delta not less than p ki hoy hetu pakka important hai and after that delta t or delta not or mazot the relation ase 4/90 monot bhabi na jaba hetu important hoy after this if you are still confused you go for one more step forward applications of DNF blocker ekhini hek kora pasot basic point of structure tumi ekhini importance eta paba acha one more thing that metal carbonyls will the part ase synergic bonding aha nai it does not mean ki ahibo nware thik ase tare question hudibo pare je synergic bond ki ba back bond ki in carbon monoxide ekhini kothao ahi jabo pare very important I feel so thik ase next ahibo amar moi pure chemistry ko aso that is organic chemistry first post to biomolecules kom biomolecules of first point vitamins very important deficiency diseases code ki ase ki kute ni saba koto fat soluble koto water soluble koto fat and water duta no hoy soluble that is vitamin H biotin boli shobd to use kora jay next a very important thing that I would like to say is
Do not forget DNA and RNA, thymine, cytosine, adenine, guanine, uracil je RNA thake. Then mRNA ki, tRNA ki, mane ki koy transfer RNA, messenger RNA, বা রাইবোজোমাল RNA হেবিলাক কি ডেফিনেশন এক এক লাইন চাই যাবা নিউক্লিওসাইড নিউক্লিওটাইডৰ মাজত ডিফাৰেন্সটো কি কোড ফসফোডাইএস্টাৰ লিংকেজডাল থাকে কোড নাথাকে সেইটো তুমি তাতে গম পাই যাবা নেক্সট এপ্লিকেশনস অফ দিস ওয়ানৰ এটা পাৰ্ট আছে দেই আফটাৰ বিকজ অফ লাষ্ট পেজৰ ফালে আছে একদম মানে বায়োমলিকুলছত হৰমোনছৰ কথা তাত হৰমোনছৰ কিছুমান হৰমোনছৰ বিষয়ে ইনফৰমেশ্যন দিয়া গৈছে এণ্ড দ্যাট ইজ ভেৰি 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 ইম্পৰ্টেণ্ট সেই যে হৰমোনছৰ কাৰণে ইনফৰমেশ্যন দিয়া আছে তাত ষ্টেৰইডছ প্ৰজেষ্টেৰনৰ কথা কি এষ্ট্ৰজেন লেভেলছ এক এক লাইন আছে জাষ্ট মনত ৰাখি যাবা 1 মাৰ্ক কুৱেশ্যনছ আহিব 8 মাৰ্ক 7 মাৰ্ক দিবতো এনেই এৰি নিদিয়ে পটকে এৰি নিদিয়ে অ'কে এইটো ভিটামিনছ এণ্ড DNA আণ্ডাৰ কথাখিনি ক'লোঁ নেক্সট এনজাইমছত তাত 3টা এনজাইমৰ বিষয়ে লিখা আছে অক্সিডোৰিডাক্টেজ মল্টেজ এইকেইটা চাই যাবা বেছি নালাগে বাট এনজাইমৰ অপটিমাম pH এণ্ড অপটিমাম টেম্পাৰেচাৰ চাবা অপটিমাম pH ইজ স্লাইটলি এচিডিক ফেক্টৰৰ ইউজ কৰে এণ্ড অপটিমাম যোনটো তোমাৰ টেম্পাৰেচাৰ 298 to 310 বেচিকেলি 300 এইটো ৰেঞ্জত এনজাইমছবিলাকে কাম কৰে কামিং টু দ্য নেক্সট জোন ভেৰি ইম্পৰ্টেণ্ট জোন that is nothing but তুমি বেসিক্যালি যদি সোয়া 298 300 যেবিলাক সব কোৱেশ্চনছ বিলাক আছে সেইবিলাক সব কোৱেশ্চনছ বিলাক সুধিব পাৰে বাট ইয়াত সুধিব সবচে ইম্পৰ্টেণ্ট প্ৰটিনছ মোক লাগি আছে এবাৰ প্ৰটিনছ ওপৰত কোৱেশ্চন আহাটো বহুত দৰকাৰ স্পেচিফিক্যালি এমাইনো এসিডছ এসেনশিয়েল এমাইনো এসিডছ নন এসেনশিয়েল এমাইনো এসিডছ পাঁচটা ফৰ এক্সাম্পল পঢ়ি যোৱা ইম্পৰ্টেণ্ট হয় ষ্টুডেণ্টছ what is peptide linkage what is glycine and alanine যোটো স্ট্ৰাকচাৰ আছে সেইটো প্লিজ চাই যাবা কাৰণ তাৰপৰা তোমাক পেপটাইড লিংকেজ আৰু এক্সাম্পল দিবলৈ আহিব পাৰিব নেক্সট ডিফাৰেন্স বিটুইন ফাইব্ৰাছ এণ্ড গ্লোবুলাৰ পেটিনছ মায়োচিন সাইটোচিন কিহৰ এক্সাম্পল আৰু মানে এলবুমিন সলবুমিন হেমোগ্লোবিন কিহৰ এক্সাম্পল দ্যাট ইজ অলসো ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট ফাইব্ৰাছ এণ্ড গ্লোবুলাৰ প্ৰটিনৰ ডিফাৰেন্স হাউ মেনি টাইপছ অফ স্ট্ৰাকচাৰ্ছ আৰ দেয়াৰ প্ৰাইমেৰী সেকেন্ডাৰী টাৰ্চিয়াৰী এণ্ড কোৱাটাৰ্নাৰী তাৰপিছত কোৱাটাৰ্নাৰী সবচে কইলড আপ হয় এণ্ড প্ৰত্যেকটা প্ৰটিনত থাকিব নেক্সট ইম্পৰ্টেণ্ট বস্তুত আছে ডিনেচাৰেশ্যন অফ প্ৰটিনছ এবাৰ হাতো মোৰ লাগি আছে হ'ব লাগে ডিনেচাৰেশ্যন বহুত দিন অহা নাই সুধা এটা পচিবিলিটি আই এম টকিং এবাউট দ্য পচিবিলিটিজ চ' দেট ইউ কেন ৰিভাইজ মেণ্টেলি ডিনেচাৰেশ্যন অফ প্ৰটিনছ অহাটো বহুত ইম্পৰ্টেণ্ট হৈ লাগি আছে তাত যে 1 ডিগ্ৰী ষ্ট্ৰাকচাৰটো ভাঙি নাযায় ভাঙি চব ভাঙি যায় কণী বইল কৰোঁতে বন আছে চাগে H2S স্মেল আহে এইটো মাইণ্ডৰ আচ্ছা সেইখিনি হোৱাৰ পাছত তোমাক লাষ্টত তুমি মোৰতে কাৰ্বহাইড্ৰেটছত যাবা কাৰণ তাত চবেই কমনলি পঢ়ে কিন্তু চবেই সেইটো বস্তু মানে ইমান ইম্পৰ্টেণ্ট গুৰুত্ব নিদিয়ে বাট অলাইগোছেক্ৰাইডছ পলিছেক্ৰাইডছ এণ্ড মনোছেক্ৰাইডছৰ ডিফাৰেন্স হোৱাট ইজ দ্য জেনেৰেল ফৰ্মুলা অফ কাৰ্বহাইড্ৰেটছ ভেৰি ইম্পৰ্টেণ্ট এল্ডোজ হেক্সোজৰ মাজত ডিফাৰেন্স কি আছে এল্ডোজ এণ্ড কিটোজৰ মাজত ডিফাৰেন্স কি আছে কেইটা কাৰ্বনৰ কি নাম প্ৰিপাৰেশ্যন অফ ষ্টাৰ্চ যিকোনো এটা প্ৰিপাৰেশ্যন অফ গ্লুক'জ ফ্ৰম ষ্টাৰ্চ বাট হোৱাট এভাৰ ইউ ৱান্ট টু চি ষ্টাৰ্চৰ পৰা চোৱা বা তুমি কেইন চুগাৰৰ পৰা চোৱা ইউ কেন ডু এনিথিং confirmation of carbon chains and detailed structures a pasta point very important capital D and L মাজত difference কি they are isomers to each other enantiomers apart capital D ইপিনে থাকিব capital L ইপিনে থাকিব ঠিক আছে the next very important thing is the disaccharides there are 3 disaccharides given in the book anyone can come most probably sucrose and maltose and মানে এখিনি ভিতৰত কি কয় lactose or bitter sucrose is most important C1 C4 C1 C6 C1 G as a connections black glycosidic bond or definition or logot etu ahatu khatak there will be also a question asked with respect to starch amylose and amylopectin duta part thake amylose is more water soluble amylopectin is less water soluble because of the presence of the cross linking hetu janatu dorkar aru specifically amylopectin jutu ase hetu karone he besi content thake 85% 15% yet thake hekane insoluble hoy water itu এটা কোৱেশ্চন সুধিব পাৰে why is what starch insoluble in water another glycogenৰ যেটো বিটা লিংকেজ খিনি আছে সেইখিনি চাবা ইম্পৰ্টেন্ট হয় গ্লাইকোজেনক এনিমেল স্টাৰ্চ বুলি কয় হেতু চাবা বাট ইহত দুটাৰ মাজত ডিফাৰেন্সটো চাবা যে স্টাৰ্চ আৰু গ্লাইকোজেনৰ মাজত ডিফাৰেন্সটো কি এটা এনিমেলছত পায় এটা প্লাষ্টিক্স বিলাকত পায় সেইবিলাক সব কমন ডিফাৰেন্স বিলাক আহে ঠিক আছে that marks finishing of biomolecules I think I have not missed out any topic never revised these things before okay next point আমি অর্গানিকত চাও হ্যালোঅ্যালকেনছ শিফট কৰিবা প্ৰিপাৰেশ্যন অফ এলকহল সবসে বেষ্ট আছে SOCl2 ইটস ওয়ান অফ দ্য বেষ্ট পইণ্ট তাতে লুকাস টেষ্ট আছে প্ৰাইমেৰী সেকেন্ডাৰী এণ্ড টাৰ্চিয়াৰী সবসে বেছি সেকেন্ডাৰী এণ্ড প্ৰাইমেৰী ইম্পৰ্টেণ্ট হয় ফ্ৰী ৰেডিকেল মানে সাবস্টিটিউশনছ দি আমি হ্যালোঅ্যালকেনছ বনাব পাৰো হেতু ইম্পৰ্টেণ্ট হয় ফিংকেলষ্টাইন আৰু হেলোজেন এক্সচেঞ্জত আয়োডাইডছ প্ৰিপেয়াৰ হয় স্ৱাটছত প্ৰিপেয়াৰ হৈ পেলাই মানে স্ৱাটছ ৰিয়েকশ্যনত ফ্লুৰাইডছ প্ৰিপেয়াৰ হয় নেম ৰিয়েকশ্যন হেলোজেন পাক্কা আহা চান্স আছে next very important is SO2 gas or HCl যে specifically production হল তার বাদি ভালার কি মেথড bromine and bromine water test to important হয় মানে addition of bromines directly to alkenes bromine vicinal but anti positions লাগিব second very important point মূল মততে লাগি আছে যে মার্কনিকভ বা anti markov conversions তো সাবা conversions ভুল के मत जाना वो तो बहुत important है next preparation of Grignard reagent along with the preparations of haloarenes like from Sandman and Getterman was a difference to key copper cyanide copper key আছে potassium iodide benzene এইবিলাক অলৰেডি মই কৈছো গোটেইখিনি যদিও সময় আছে যদিও কাবাৰ ডাউট আছে can go for the one shot revisions that I have maha revision to দিছিলো after that if you have some time there's a very important part
মানে প্লাছ আৰ আৰু মাইনাছ আৰ প্লাছ আৰে মানে কি হয় লোন পেয়াৰবিলাক বা মানে অৰ্থ এণ্ড পেৰা পজিশ্যনছত এক্টিভিটিটো বঢ়াই দিয়ে ডিএক্টিভেট নকৰে কিন্তু মাইনাছ আৰবিলাকে কি কৰে ডিএক্টিভেট কৰে সেইকাৰণে অৰ্থ পেৰাত কানেকশ্যনছ বেছি পোৱা বাট সেইটোৰ ওপৰত তোমাক এচিটোফিনন প্ৰিপাৰেশ্যনছ নাইট্ৰেশ্যন চাইট্ৰেশ্যন সুধিব প্লিজ ডু নট ফৰগেট পিক্ৰিক এচিডৰ প্ৰিপাৰেশ্যনটো সোধাটো বহুত ইম্পৰ্টেণ্ট হয় ডাউচ প্ৰচেছৰ পৰা নেক্সট এইটো কথা সুধিব পাৰে কি হেলোৱেৰিনছে কিয় নিউক্লিঅ'ফিলিক ছাবষ্টিটিউশ্যন পটককৈ নকৰে তাত 4টা ৰিজন আছে আৰু এই 4টা ৰিজনে বহুত বেছি মানে মোৰ হিচাপত মানে চবতছে বেছি সাংঘাতিকভাৱে ইম্পৰ্টেণ্ট হয় এই 4টা ৰিজন ঠিক আছে নেক্সট পইণ্ট উড লাইক টু চে ইজ এ সেইখিনি হৈ গ'ল এণ্ড ডু নট ফৰগেট টু ষ্টাডি নেভাৰ ফৰগেট টু ষ্টাডি ফ্ৰিয়নছ DDT এণ্ড ফষ্টিন প্ৰিপাৰেশ্যন সেইখিনিৰ পৰা এটা কুৱেশ্যন 1 মাৰ্ক আহিব মোক লাগি আছে ঠিক আছে দেন সি দ্য কনভাৰ্চনছ SN1 এণ্ড SN2 মেকানিজমছখিনি ভালকৈ ডিটেইলছত চাই যাবা হোৱাট ইজ এচিডিক মিক্সচাৰ হোৱাট আৰ ইনানচিয়ামাছ এইখিনি চোৱাটো বহুত অনিবাৰ্য নেক্সট এলকহলছ ফিনলছ ইথাৰ্ছ ভেৰি ভেৰি ইম্পৰ্টেণ্ট এটা ৰিয়েকশ্যন প্ৰিপেৰেশ্যন অফ ফিনল ইথাৰ এণ্ড এলকহল এৰি নিদিব ৱেদাৰ বি ডিহাইড্ৰেশ্যন দি কৰা বা ডিহাইড্ৰেশ্যন বোলে হাইড্ৰেশ্যন অফ এলকিনছ দি কৰা বা কুচিডক্স ৰিয়েকশ্যন দি কৰা যি কৰা উই হেভ টু ষ্টাডি দিছ ফ্ৰম গ্ৰিগনাৰ ৰিয়েজেণ্ট ফ্ৰম হাইড্ৰ'পৰেশ্যন অক্সিডেশ্যন ৰিডাকশ্যন অফ এলডিহাইডছ এণ্ড কিটনছ very very important phenols of preparation from benzene sulfonic acid from cumene into reaction of the pare kintu saba be ready next very important thing is zinc dust ba mane oxidation and reductions of phenols kintu saba oxidation of mane phenols of benzoquinone banai reduction of benzene mane phenol gives you in the presence of zinc dust will give you benzene and sobat se important hol Reimer time and Cold reaction eta hatu khatam kali kintu dahababi sure shot mon ga lagi ase eto hatu khatam next very important part is that এইখিনি ৰিয়েকশ্যনছ বাদ দি আমি এষ্টাৰিফিকেশ্যন ৰিয়েকশ্যনটো পাহৰি যাব নালাগে এছপিৰিনৰ প্ৰিপাৰেশ্যনছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কামিং টু ওৱান মোৰ পইণ্ট 3 ডিগ্ৰী 2 ডিগ্ৰী 1 ডিগ্ৰীৰ ভিতৰত 3 ডিগ্ৰী ফাষ্টেষ্ট হয় ইথাৰত উইলিয়ামছন্স ইথাৰ চিন্থেচিছ আৰু কোনটো ধৰণৰ ইথাৰ প্ৰিপেয়াৰ কৰিব নোৱাৰি উইলিয়ামছন্স ইথাৰ চিন্থেচিছ দি ইজ অলছ' ইম্পৰ্টেণ্ট again reactions of alcohols and phenols on metal লগত ৰিয়েকশ্যন হ'লে কেনেকুৱা হ'ব প্লাছ আৰু মাইনাছ আৰু ইফেক্টছৰ কি হ'ব এষ্টাৰিফিকেশ্যন মই তোমাক কৈ দিলোঁ গোটেইখিনি নেক্সট কামিং টু মানে অক্সিডেশ্যন অফ মানে এলকহলছত প্ৰাইমেৰী হ'লে obviously প্ৰথম এলডিহাইড বনায় তাৰপিছত কাৰ্বক্সিলিক এচিড বনায় এণ্ড এলডিহাইডত ষ্টপ হৈ নাযায় কাৰ্বক্সিলিক এচিডলৈ গুচি যায় মাইল্ড হ'লে এলডিহাইডত ষ্টপ হৈ যাব ছেকেণ্ডেৰী অনলি কিটন টাৰ্চাৰী এলিমিনেশ্যন কৰি পেলাই ৱাটাৰ বনাই দিয়ে এণ্ড এলকিন বনাই দিয়ে কাৰেক্ট ফৰ জাষ্ট এ ছেকেণ্ড অ'কে নেক্সট পইণ্ট ইজ দেট ৰিডাকশ্যন কৰিলে তোমাৰ LiLH4 বা এইবিলাক চব ৰিডিউচ কৰি মানে ইউ কেন গেট আৰ লোৱাৰ লেভেলছ সেইখিনিও ইম্পৰ্টেণ্ট আহে ঠিক আছে ইথাৰ্ছতো ক'লোৱে ফিনলছৰো সেইখিনি ক'লোঁ তো এলকহল ফিনল এটা তাতে শেষ তাৰপাছত মই এমাইন্স ক'ম শুনা এমাইন্সৰ চবতছে ইম্পৰ্টেণ্ট হ'ল প্ৰিপাৰেশ্যনছৰ ফাৰ্ষ্ট প্ৰিপাৰেশ্যন আছিলে ৰিডাকশ্যন অফ নাইট্ৰ এলকেনছ তাতে আইৰণ এণ্ড HCl টো কিয় ইম্পৰ্টেণ্ট হয় বাকীকেইটাতকৈ সেইটো ইম্পৰ্টেণ্ট ভেৰি ইম্পৰ্টেণ্ট ইজ এমনলাইচিছ অফ এলকাইল হেলাইডছৰ স্পীডটো কোনটো বেছি আৰু আমি অকল যদি প্ৰাইমেৰী এমাইন পাব লাগে তেতিয়া কি কৰিব লাগে মানে কাৰ কণ্টেণ্টটো বঢ়াব লাগে এণ্ড ইজ ইট এ গুড মেথড নো ইটছ এ বেড মেথড কাৰণ 4টাৰে একেলগে আইচলেশ্যন কৰাটো বিৰাট দিগদাৰ এমনলাইচিছত তো এইখিনি চাই যাবা নেক্সট গ্যাব্ৰিয়েল থেলিমাইনছ এণ্ড হফমেন অ' মাই গড দিজ আৰ দ্য মষ্ট ইম্পৰ্টেণ্ট ওৱানছ চ' হফমেন এটা কাৰ্বন কমাই দিয়ে ইউজ ফৰ ইন দ্য কনভাৰ্জন মই বাৰে কৈছোঁ দেই গ্যাব্ৰিয়েল থেলিমাইনৰ প্ৰিপাৰেশ্যনৰ শ্বৰ্ট নোটছ অহাটো চান্স বহুত বেছি আছে ঠিক আছে নেক্সট সোডিয়াম এণ্ড এলকহল দিলে কি হ'ব আইচোচাইনাইডৰ প্ৰিপাৰেশ্যনছ next coming to the points of reactions first important thing is the two test carbylamine Hinsberg carbylamine confirm নকৰে অকল 1 ডিগ্ৰী আৰু বাকি কেইটাক সেপাৰেট কৰে বাট হিন্সবাৰ্গে 1 2 and 3 completely separate কৰি দিয়ে হিন্সবাৰ্গ ৰিয়েজেণ্টৰ ফৰ্মুলাটো পাহৰি নাযাবা ইটস ভেৰি ইম্পৰ্টেণ্ট ষ্টুডেণ্টছ also the reactions of diazonium salts মই অলৰেডি আগতে কৈ দিছোঁ তো বাৰে নালাগে বাট কাপলিং ৰিয়েকশ্যন চাই যাবা কাপলিং মানে বেনজিন ডায়াজোনিয়াম সল্টছৰ লগত এনিলিন দিলে কি হ'ব বেনজিন ডায়াজোনিয়াম সল্টছৰ লগত ফিনল দিলে কি হ'ব প্ৰডাক্টটো কি হ'ব পেৰা হাইড্ৰক্সি এজোবেনজিন এণ্ড পেৰা এমাইনো এজোবেনজিন both are colored O for orange সেইকাৰণে ফিনলত য'ত আছে তো অৰেঞ্জ কালাৰ হিটো য়েল্লো কালাৰ ঠিক আছে নেক্সট ভেৰি ইম্পৰ্টেণ্ট ইজ নাইট্ৰাছ এচিড প্ৰিপাৰেশ্যনছ মানে ৰিয়াকশ্যনছ উইথ দিছ ওৱান মানে এনিলিনৰ লগত প্ৰাইমেৰী হওক ছেকেণ্ডেৰী হওক প্ৰাইমেৰী হওক বা যি নহওক ইফ ইউ গিভ ইট উইথ নাইট্ৰাছ এচিড অবভিয়াছলি ইট উইল প্ৰডিউচ বেনজিন ডায়াজোনিয়াম সল্টছ এইটো পাক্কা ইম্পৰ্টেণ্ট আহে দেই বহুত বাৰ দেখি আছোঁ মই সেইখিনি হৈ গ'ল তোমাৰ ৰিয়েকশ্যনছ অফ এমাইনছ anilines or reactions of bitter they will ask you why aniline does not show Friedel-Crafts reaction reason is deactivating group হৈ যায় next bromination কৰিলে তিনটাতে ব্ৰমিন লাগি যায় অৰ্থ পেৰা অৰ্থৰ but the fact is that if you want only para product you have to do acylations মানে CH3COCl বা CH3COCH3 লগত ৰিয়াকশ্যন কৰাৰ পাছত বনাই দিব পাৰি নেক্সট নাইট্ৰেশ্যনৰ প্ৰব্লেম কিয় হয় যে মেটা সেকেন্ড মোষ্ট মেজৰ প্ৰডাক্ট হয় কাৰণ ইট ইজ এ গুড এচিড অলসো কনসেন্ট্ৰেটেড নাইট্ৰিক এচিড হি H+ লগত মাৰিলে -m ইফেক্ট দেখুৱা ষ্টাৰ্ট কৰে যাৰ কাৰণে মেটা প্ৰডাক্টটো আমি পাওঁ and zwitterayan ye to bhul hi mat jao bachcho thik ase zwitterayan is used for your sulfonic acids preparations sulfonic acid preparations and change kori play nijor sulfonations mane aniline jodi sulfonations kora eta sulfonic acid form kore tar pora hi H+ up down koribo pare it will be used up for this particular case
Next, the last chapter, aldehydes, ketones and carboxylic acids. Preparation of aldehydes by Rosenbaum, Stephens, Dibelage, very important. Etard is very important, chromyl chloride use koru monot asile tumalokor, and Gatterman Koch carbon monoxide HCl react kora pasot product form kore. Side chain hydrolysis iman important nohoy, but can be used in reaction patterns. Next ase tumar preparation of ketones, R2CD dialkyl cadmium di preparation kora jay and Grignard reagent diu preparation kora jay. In fact, a aldehyde and ketone bad di carboxylic acid preparation so you can use either cyanide pani thala ba aldehyde tumi mane oxidize kora ba tumi carbon dioxide dhala benzene, all will give you carboxylic acid. ester pani dhala, anhydride pani dhala, सब में पानी डालते जाओ, खाली बेंजीन को छोड़ के सब जगह पर कार्बोक्सिलिक एसिड के प्रिपरेशन ही हो जाएंगे. ठीक है सर. नेक्स्ट रिएक्शंस ऑफ कार्बोक्सिलिक एसिड तो प्रथम कोई लो, एल्डिहाइड कीटोन तो पिছত कम. रिएक्शन ऑफ कार्बोक्सिलिक एसिड सबसे इंपॉर्टेंट होल HVZ रिएक्शन, रेड फॉस्फोरस एंड ब्रोमीन माने अल्फा पोजीशन जो कार्बन আছে তাত হাইড্रोजन কেটা রিপ্লেস হলে হাইড্রোজেন সোমাই যাব. ঠিক আছে. নেক্সট ভেরি ইম্পর্টেন্ট রিঅ্যাকশন ইজ দ্যাট ফর্মেশন অফ এনহাইড্রেটস, দুটা ওয়াটার এটা মলিকুল ওলাই যায়, যদি দুটা কার্বক্সিলিক এসিড স্ট্রংলি হিট করা যায়, অ্যামোনিয়া দিলে অ্যামাইড প্রিপারেশনস হ'ব, সেইটো ভেরি ইম্পর্টেন্ট হয়. হ্যাঁ, ডোন্ট ফরগেট দিস. And then SOCl2 বা PCl5 বা PCl3 দিলে carboxylic acids you will get your acid halides. Okay, coming to next very important one is decarboxylation soda lime test. Sodium hydroxide and calcium oxide react kora pasot carbon eta ulai jay, carbon dioxide ulai jay, decarboxylation aru then you will get the pure alkane. That's a very very important reaction. ঠিক আছে, carboxylic acids or এখিনি পঢ়িলে দৰকাৰ. aldehyde and ketone reactions of ভিতৰত সবচে ইম্পর্টেন্ট হল নিউক্লিওফিলিক এডিশনস, তাতে মানে এডিশন অফ HCN হওক, এডিশন অফ NaHCl3 হওক, অ্যালকোহল হওক, অ্যামোনিয়া ডেরিভেটিভস এটা মনত আছে ইমিন, ইমাইন, অক্সিন এন্ড মানে ফিনাইল হাইড্রাজিন, ফিনাইল হাইড্রাজোন, 2,4 ডাইফিনাইল নাইট্রোফিনাইল হাইড্রাজোন ভেরি ইম্পর্টেন্ট. তার ভিতৰত সবচে ইম্পর্টেন্ট হল 2,4 DNP, বিকজ হি কনফার্ম করে যে এলডিহাইড এন্ড কিটোনৰ মাজত সেপারেশনাল টেস্টটো কোনটো হয়. ঠিক আছে, এটো ইম্পর্টেন্ট হয়. এটা কথা মনত ৰাখিবা দেই, ফিনলে কেনেকৈ আমি সেপারেট কৰিব পাৰো, নিউট্ৰেল FeCl3 দি, এটো পাহৰি নাযাবা. And then coming to the next part is aldol and canizarol, very important. Canizarol alpha hydrogen nalage, aldol or alpha hydrogen lage, join kori diba, aldehyde and alcohol forms aldol, double bonded formations. Easy hi kaise de technique go shortcut hi kaise. Canizarol ta oxidize koriba ta reduce, aldehyde oxidize korile carboxylic acid pam, aldehyde reduce korile ki pam, alcohols. Next, coming to the another last very important part of this particular thing is Clemenson and Wolff-Kishner reduction. Don't forget that. Dutake reduction koile eta zinc mercury amalgam use korile and in the presence of concentrated HCl ami Clemenson pao, ar jodi amine NH2 use kori pele ami form kore alcohol in the presence of base, we will definitely get what, another alkane. Okay, and the important thing is that distinction of aldehyde and ketone kene gom pao, tolerance test and mane কিবা ফেলিংস টেস্ট, বাট টলেৰেন্স টেস্ট ইজ মোৰ ইম্পৰ্টেণ্ট. তাত চিলভাৰ প্লাছৰ পৰা চিলভাৰলৈ আহে, ইয়াতো ফৰ্ম হয় কপাৰ ছালফেট আৰু কপাৰ 2 প্লাছৰ পৰা কপাৰ 2 আৰু ৰেডিছ ব্ৰাউন প্ৰেচিপিটেট হৈ যায়. ঠিক আছে, aldehydes will show this test, ketones do not show this test. Okay, next important thing is এটা নৰ্মেল কিটোন আৰু মিথাইল কিটোনৰ ডিফাৰেন্স কেনেকৈ গম পায়, আয়োডোফৰ্ম টেষ্ট, তাৰ কাৰণে I2 আৰু NaOH দিয়া যায়. ইথানলৰ পৰা ক্লোৰোফৰ্ম কনভাৰ্জনতো কিন্তু I2 আৰু NaOH দিয়া যাব, তেতিয়াহে মিথাইল কিটোটো এক্সপ'জ হৈ পেলাই COO মাইনাছ কনফাৰ্ম কৰি দিয়ে. ঠিক, পুৰা ক্লিয়াৰ, আৰামছে ক'লোঁ গোটেইখিনি. এপাৰ্ট ফ্ৰম দিছ, অল দ্য বেষ্ট টু অল অফ ইউ. ভালকৈ পঢ়াক, মই সময় নষ্ট কৰিব অহা নাই, বাট মেণ্টেল ৰিভিজন যোনে যোনে শুনা নাই এইটো শান্তিত শুনা, লাহে লাহে লাহে, মই বহুত স্পীডত এইকাৰণে কৈছোঁ, আই ডোণ্ট ৱান্ট টু ৱেষ্ট টাইম. ফাৰ্ষ্ট মেণ্টেল ৰিভিজন হ'ব, শুই থাকোঁতে তোমালোকৰ কমচে কম ইউ উইল হেভ আ কনফিডেঞ্চ, অ' ছাৰে এইটোও ক'লে, ছাৰে সেইটোও ক'লে, ছাৰে সেইটোও ক'লে. ঠিক আছে ষ্টুডেণ্টছ, টেনশ্যন না লিজিয়ে, आराम से दीजिए. दिस इज द लास्ट मेंटल रिविजन आई हैव डन. दिस इज माय फर्स्ट ट्राई, যাতে ল'ৰা ছোৱালীৰ অলপ বেনিফিট হওক, মোৰ একো নালাগে. এজ উই অল নো দেট ৰাইট নাও উই আৰ নট ইন টু ডেট পাৰ্টিকুলাৰ জোন, বা আমি এইটোও নকওঁ যে আমি বহুত সাংঘাতিক কাম কৰি আছোঁ, বাট ল'ৰা ছোৱালীৰ কাৰণে কৰাটো আমাৰ দৰকাৰ. হোৱাট এভাৰ উইথ দ্য এক্সটেণ্ট আই উইল ট্ৰাই মাই লেভেল বেষ্ট, যিমান ছাপৰ্ট, যিমান মোৰ সক্ষমত আছে ছাপৰ্ট, সেইটো দিব পাৰিলে মই কৰিব পাৰিম. ঠিক আছে, এণ্ড ওৱান মোৰ থিং, এই যে বহুতে কৈ আছে ন যে পৰীক্ষা খালি কেনেকুৱা হ'ব, টান হ'ব, ইজি হ'ব. মই এটা কথা কওঁ, এ কুৱেশ্যন পেপাৰ ইজ কুৱেশ্যন পেপাৰ, ইট ইজ মেড ফৰ ক্লাছ 12 ন. সেই ক্লাছ 12ৰ পেপাৰৰ কাৰণে বনাইছে ন, তো তোমাৰ ডিগ্ৰী কথাটো নুসুধে, তোমাৰ সেই বৰ্ডৰ ভিতৰতে সুধিব. তাৰ ভিতৰত ইজি মোৰ মততে, মাই ফাইনেল ষ্টেটমেণ্ট ইজ আউট অফ 70 মোৰ মততে 30-25 মাৰ্কছ ভেৰি ইজি থাকিব, ভেৰি ইজি, পাছেবল, ইজি. নেক্সট 15-20 মাৰ্কছ যোনে অলপ এই এটলিষ্ট পঢ়িছা, এণ্ড দ্য লাষ্ট 15-20 মাৰ্কছ উইল বি এ বিট ট্ৰিকি. কিন্তু মোৰ মতে টান নিদিয়ে, ট্ৰিকি দিব, ক'ত ভুল কৰাব, আমুকত ভুল কৰাব, এইটো ৰিয়েকশ্যন এনেকুৱা আছিলে, এনেকুৱা ধৰণৰ হয়. ঠিক আছে, দিছ ইজ দ্য ৰিয়েলিটি এনালাইচিছ. কালি যিটো ফেচ কৰিব গৈছে মই এতিয়াই কৰি দিছোঁ, দিছ ইজ গইং টু হেপেন. So please keep it in mind, 25 to 30 marks I think will be the very very easy questions. So we pass kora koidibo. And then the next 20-25 marks will be on that scale. Jo tumi olop jodi kosto korisa, pohisa hosasini marks paba.
And then last 20 marks zone, 25 কৰিলো না, last 20 marks zone is completely for those who have really worked hard and studied everything in details. ঠিক আছে? আৰু মই নকওঁ কেনেকৈ পৰীক্ষা লিখিবা, তোমালোকে দেখাবা কি আমি এনেকৈ পৰীক্ষা লিখিলোঁ, আমি এনেকৈ নম্বৰ পালোঁ, and that will be the biggest thing. Okay, I'll soon get connected to you. কালি তোমালোকৰ এটা নতুন ভিডিঅ' আহিব বিশাল ছাৰৰ মানে ফিজিক্সৰ ৰিলেটেড most important numericalsখিনি. Till then, biggest blessings to all of you. মই আশা কৰোঁ যোনে যোনে ভিডিঅ'টো চালা শুনিলা বঢ়িয়াকৈ হেডফোনছত শুনিছে যি নকৰা, I have hoped God, মই নিজে সঁচাচি প্ৰাৰ্থনা কৰোঁ অসমৰ যোন যোন ল'ৰা ছোৱালীয়ে পৰীক্ষাকালী দিৱস দিয়ক চবেই ভাল মাৰ্কছ পাওক, মোৰ আশাটো এইটো চবেই ভাল মাৰ্কছ পাওক, ঠিক আছে? No boasting is nothing. Okay, let's rock 2024 chemistry. Okay, thank you students.